মৰমৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল ষ্টেট একাডেমিক কাউঞ্চিল অসমৰ পৰা যি প্ৰতিভা সন্ধানী পৰীক্ষা দুহেজাৰ চৌব্বিছ পাতিবলৈ লোৱা হৈছে তাৰে পৰিপ্ৰেক্ষিতত মই তোমালোকৰ বাবে আজি টেলেণ্ট চাৰ্চ একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি টুৰ সাধাৰণ জ্ঞান অথবা জেনেৰেল ন'লেজৰ কিছুমান প্ৰশ্ন আলোচনা কৰিবলৈ ওলাইছোঁ তেন্তে অহা দেৰি নকৰাকৈ আৰম্ভ কৰোঁ আজিৰ আমাৰ এই বিশেষ ভিডিঅ' প্ৰথমটো প্ৰশ্নত সুধিছে ঊনৈছশ সাতসত্তৰ চনত ভাৰতৰ প্ৰথম সংযুক্ত চৰকাৰৰ প্ৰধানমন্ত্ৰী কোন আছিল মোৰাৰ্জী দেশাই এইচ দেৱেগড়া ডক্টৰ মনমোহন সিং আই কে গুজৰাল প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব অপশ্যন এ মোৰাৰ্জী দেশাই কোনে আধুনিক গণতন্ত্ৰক সীমিত ৰাজতন্ত্ৰ আৰু প্ৰজাতন্ত্ৰ হিচাপে বিভক্ত কৰিছিল শুদ্ধ উত্তৰটো হ'ব লিখক তলৰ কোনবিধ চৰকাৰক পশ্চিম মিনিষ্টাৰ আৰ্হি অথবা ৱেষ্ট মিনিষ্টাৰ মডেল বুলিয়ে জনা যায় শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি পাৰ্লিয়ামেণ্টেৰী ফৰ্ম অৱ গভাৰমেণ্ট অথবা সংসদীয় চৰকাৰ চাৰি নম্বৰ প্ৰশ্ন বিজ্ঞানে মানুহৰ আচৰণক মানুহৰ অসীম অভাব আৰু ইয়াৰ বিপৰীতে বিকল্পভাৱে ব্যৱহাৰ কৰিবলগীয়া সীমিত সম্পদৰ মাজৰ সম্পৰ্ক হিচাপে অধ্যয়ন করে সাই অর্থবিজ্ঞান অৰ্থবিজ্ঞানৰ এই সংজ্ঞা কোনে প্ৰদান কৰিছিল শুদ্ধ উত্তৰটো হব অপশ্যন সি লায়নেল এইটিন সরি নাইনটিন এইটী সেভেন সনত বহনক্ষম উন্নয়ন ধারণাটা প্রথমে কোনে প্রদান করেছিল শুদ্ধ হব ব্রোডলেন্ড কমিশনে আউট অফ দ্য টোটাল জিওগ্রাফিক্যাল এরিয়া অফ দ্য ওয়ার্ল্ড ইন্ডিয়া কভার্স পৃথিবীর মোট মাতিকালির ভারতবর্ষ আগুড়ি থাকা পরিমাণ হল অপশন বি টু পয়েন্ট ফোর পার্ট জৈব বৈচিত্র্যতার অবক্ষয়ের কারক হল নির্বনানীকরণ পরিবেশীয় প্ৰদূষণ জলাশয়ৰ অৱক্ষয় নে ওপৰৰ আটাইকেইটা তো ইয়াৰ শুদ্ধটোতো হ'ব অপশ্যন ডি ওপৰৰ আটাইকেইটা আমাৰ পৰৱৰ্তী প্ৰশ্ন সুধিছে তলৰ কোনটো বা কোনবোৰ মুদ্ৰাস্ফীতিৰ ক্ষেত্ৰত শুদ্ধ মুদ্ৰাস্ফীতিৰ ফলত দৰ স্তৰ বৃদ্ধি হয় আৰু মুদ্ৰাৰ মূল্য হ্ৰাস হয় এয়া শুদ্ধ চাহিদাজনিত মুদ্ৰাস্ফীতি আৰু ব্যয়জনিত মুদ্ৰাস্ফীতি হ'ল মুদ্ৰাস্ফীতিৰ দুটা প্ৰধান কাৰক এয়াও শুদ্ধ মৌদ্ৰিক নীতি আৰু ৰাজকোষীয় নীতিৰ প্ৰয়োগৰ জৰিয়তে মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণ কৰিব পাৰি এয়া শুদ্ধ তেনেহ'লে শুদ্ধ টোত হ'ব অপশ্যন ডি ওপৰৰ আটাইকেইটাই শুদ্ধ তলত উল্লেখিত পৃথিৱীৰ বায়ুমণ্ডলৰ কোনটো চামনিত ওজন গেছ পোৱা যায় শুদ্ধ টোতো হ'ব অপশ্যন বি ষ্ট্ৰেটছফিয়াৰ পৃথিৱীৰ বায়ুমণ্ডলত থকা অক্সিজেনৰ শতকৰা হাৰ হ'ল শুদ্ধটোতো হ'ব অপশ্যন এ টুৱেণ্টি পইণ্ট নাইন ফ'ৰ পাৰ্চেণ্ট বায়ুর গতিবেগ পরিমাপ এককবিধ হল শুদ্ধট্রুত হব অপশন এ নট ভারতীয় জাতীয় কংগ্রেসের প্রথম সভাপতি কুন আস্ত হব উমেশচন্দ্র বেনার্জী সেভেন্টিন সেভেন্টি সিক্স সনত প্রকাশিত এন এনকয়ারি ইন টু দ্য নেচার এন্ড কজেস অব দ্য ওয়েলথ অফ নেশনস এই নামৰ গ্রন্থনের লিখক কোন আসিল শুদ্ধ হব এডম স্মিথ তখন অৰ্থনীতিৰ জনক বুলিয়ে জনা যায় মুক্ত দ্ৰব্যৰ এটা উদাহৰণ দিবলৈ কোৱা হৈছে ইয়াত তোমালোকে দিব পাৰা কি বায়ু দিব পাৰা বা বৰষুণৰ পানী দিব পাৰা পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া গ্ৰন্থখনৰ লিখককণ শুদ্ধত্ৰুত হ'ব দাদাভাই নৰজি নাইনটিন নাইনটি এইট চনত অৰ্থনীতিৰ নবেল বঁটা কোনে লাভ কৰিছিল শুদ্ধত্ৰুত হ'ব প্ৰফেচৰ অমৰত সেনে ইয়াৰ পিছত কৈছে সোতৰ নম্বৰ প্ৰশ্ন ওৱান বিলিয়ন সমান সমান কিমান কোটি ত' ওৱান বিলিয়ন হ'ব কি এশ কোটি পৰৱৰ্তী প্ৰশ্ন তলৰ কোনজন আহোম স্বৰ্গদেৱৰ শাসনকালত আহোম ৰাজ্যত পানীমুৱা বিদ্ৰোহ সংঘটিত হৈছিল সুদ্ৰটোতো হ'ব অপশ্যন ই কমলেশ্বৰ সিংহ গিৰিপদ মৃত্তিকা আৰু পাহাৰীয়া মৃত্তিকাৰ উপৰিও তলৰ কোনবিধ মাটি অসমত পোৱা যায় তো এই দুটার বাহিরেও পলহুয়া মৃত্তিকা আর কঙ্কর মৃত্তিকাও পোৱা যায় কারণে আমার শুদ্ধ উত্তৰটো হব অপশন সি এ আর বি দুইটা পৃথিবীর বায়ুমণ্ডলৰ আটাইতক উপর সামনি হল তো একবারে ওপৰৰ সামনি হব কি অপশন এ একজসফিয়া তলর কোনজনে পণ প্রথমে ব্রিটিশের বিরুদ্ধে আহমর বিদ্রোহ নেতৃত্ব লৈছিল শুদ্ধ উত্তৰটো হব অপশন এ গমধর কোঁয়র আহোম রাজ্য দন্দুয়া দহর নেতৃত্ব কোনে লৈছিল আহোম ৰাজ্যত দণ্ডুৱা দহৰ নেতৃত্ব লৈছিল হৰদত্ব আৰু বীৰত্তই পৰৱৰ্তী প্ৰশ্ন তলৰ কোনটো অঞ্চলত গৰ্জনমুখৰ চল্লিছ বা ভয়ানক পঞ্চাছ আৰু চিঞৰা ষাঠি অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ দক্ষিণ গোলাৰ্ধ চল্লিছ আৰু পঞ্চাছ অক্ষাংশৰ মাজত মুঠ মাটিকালিৰ ভিত্তিত পৃথিৱীৰ ভিতৰত ভাৰতৰ স্থান হ'ল শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি সপ্তম জিম কৰ্বেট ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত ইয়াৰ শুদ্ধটো হ'ব উত্তৰাখণ্ডত পৰৱৰ্তী প্ৰশ্ন আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পৰিষদৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত এয়া হৈছে ডুবাইত ইয়াৰ পিছত সুধিছে তলৰ কোনটো উক্তি সত্য বা শুদ্ধ জল বঁটা হ'ল এই সেই বঁটা যি ৰাতি ভাগত জলভাগ আৰু সাগৰৰ পৰা ভূমিভাগলৈ প্ৰবাহিত হয় এয়া শুদ্ধ নহয় তল বঁটা হ'ল সেই বতাহ যি ভূমিভাগৰ পৰা সাগৰলৈ দিনৰ ভাগত প্ৰবাহিত হয় এয়াও শুদ্ধ নহয় লু হ'ল উত্তৰ ভাৰতৰ গংগা সমভূমি অঞ্চলত প্ৰবাহিত হোৱা গ্ৰীষ্মকালীন গৰম বতাহ এইটো হ'ব আমাৰ শুদ্ধ উত্তৰ অপশ্যন চি প্ৰৱাসী ভাৰতীয় দিৱস কোন তাৰিখে উদযাপন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ন জানুৱাৰী পাকিস্তানক আফগানিস্তানৰ পৰা পৃথক কৰা সীমা ৰেখাডালৰ নাম কি এয়া হ'ব কি ডুৰাণ্ড লাইন ভাৰতীয় মানসময় যাক ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম বুলি কোৱা হয় আৰু গ্ৰীণউইচ মানসময় যাক গ্ৰীণউইচ মিন টাইম বুলি কোৱা হয় তাৰ মাজৰ পাৰ্থক্য কিমান আমি জানো এই দুটাৰ মাজত পাৰ্থক্য হৈছে পাঁচ ঘণ্টা ত্ৰিছ মিনিটৰ প্ৰশ্ন ফেচবুকৰ প্ৰতিষ্ঠাপক কোন শুদ্ধটো হ'ব অপশ্যন চি মাৰ্ক জুকাৰবাৰ্গ ডুৰাণ্ড কাপ কোনবিধ খেলৰ সৈতে জড়িত শুদ্ধটো হ'ব অপশ্যন চি ফুটবল তলৰ কোনটো পেঞ্চ কোনটো পেঞ্চিলত ব্যৱহাৰ কৰা হয় আমি জানো এয়া হব শুদ্ধ উত্তর অপশন এ গ্রেফাইট আর আজিৰ এই অন্তিমটো প্ৰশ্ন হৈছে তলৰ কোনবিধ খেলের সুতরাং গ্রেন্ডশ্লাম শব্দটো জড়িত শুদ্ধ উত্তৰটো হবো অপশন এ লন টেনিস